অস্কার স্টুডিওত মই দীপালী ঝা এই মুহূৰ্তত এটা ভাল খবৰ লৈ আহিছো নিবনুৱা সকলৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ কিয়নো অচিৰে ৰেলৱেত পূৰণ হ'ব খালী হৈ থকা পদ হ'ব ৰেলৱেত বৃহৎ নিযুক্তি হ'ব আমি জনা আছো এই মুহূৰ্তত ঈশান নিউজৰ দৰ্শকসকলক এই বিশেষ খবৰটো অচিৰে ৰেলৱেত পূৰণ হ'ব খালী হৈ থকা পদ হ'ব ৰেলৱেৰ 1,30,000 পদত নিযুক্তি প্ৰক্ৰিয়া শীঘ্ৰে আৰম্ভ হ'ব বুলি জানিব পৰা গৈছে खबर यह मुहूर्त ईशान निज दर्शक शीघ्र ग्रुप डिर परीक्षार तारीख घोषणार पूर्ण सम्भावना कोविड केंद्रिक परिस्थिति 2019 सन अनुषित हुआ परीक्षा अनुषित नहल और तीनटा पर्यात हम रेलवे निजुक्ति प्रक्रिया विशेष खबर यह मुहूर्त ईशान निज दर्शक लिखित परीक्षार जरिए प्रथम प्रार्थीसक बाचनी हम जानवर गई और तार पिछत द्वितीयते शारीरिक दक्षतार परीक्षा अनुषित हम और मेडिकल परीक्षा और नथिपत्र परीक्षण तृतीय पर्यात अनुषित हम जानवर गई है मुहूर्त आम खबर जाना सको स्तर उत्तीर्ण प्रार्थी चूड़ान्त बाचनर जरिए लाभ निजुक्ति खबर यह मुहूर्त अचिरे रेलवे 1,30,000 ग्रुप डिर पदत निजुक्ति प्रक्रिया हम रेलवे 1,30,000 खाली पदत शीघ्र निजुक्ति दिया हम 2019 सन मार्च माहते रेलवे 1,00,000 निजुक्तिर 1,30,000 ग्रुप डिर पदत निजुक्तिर विज्ञापन दिया हुई और 2019 सनते दिया हे विज्ञापन पिछत कोविड केंद्रिक परिस्थितिर अक्टूबर अनुषित हबलगा परीक्षा अनुषित नहल और जार बे इतिम्य जानवर गई से राष्ट्रीय संबद माध्यम यह बतरी सम्प्रचार कर शीघ्र रेलवे जी ग्रुप डिर पदत निजुक्ति प्रक्रिया आरम्भ हम यह प्रक्रिया परीक्षा हम शीघ्र परीक्षार तारीख घोषणा कर पूर्ण सम्भावना आए रेलवे निजुक्ति बोर्ड बोर्डर ग्रुप डिर परीक्षार जाननी अचिरे प्रकाश पार सम्भावना 2019 अक्टूबरते अनुषित हबलगा परीक्षा तो समयम अनुषित नहल केवल मात्र कोविड केंद्रिक परिस्थितिर खबर यह मुहूर्त जाना शीघ्र रेल विभाग बृहत् निजुक्ति ভাল খবর নিবনুয়া যুবক যুবতী সকলের 2019 মার্চ মাহতে রেলওয়ের 1,30,000 গ্রুপ ডির পদত নিযুক্তির বিজ্ঞাপন দিয়া হয়েছিল কিন্তু বর্তমানে নিযুক্তির পরীক্ষার দিন ঘোষণা হওয়া নাই আর 31 জুলাই সমাপ্ত হয়েছে RRB NTPC-র সপ্তম পর্যায়ের পরীক্ষা এনে পরিপ্রেক্ষিত বিভিন্ন বাতরি প্রকাশ পাওয়া অনুসরি অতি শীঘ্রই গ্রুপ ডির পরীক্ষার তারিখ ঘোষণা করার পূর্ণ সম্ভাবনা আছে কোভিড কেন্দ্রিক পরিস্থিতির মাজতে সমগ্র দেশের নিবনুয়া সকলের একটা ভাল খবর এই পর্যন্ত যে রিক্রুটমেন্ট বোর্ড আছে এই রিক্রুটমেন্ট বোর্ডৰ তৰফৰ পৰা কোনো ধৰণৰ তথ্য প্ৰকাশ কৰা নাই যে কেতিয়া পৰীক্ষা অনুষ্ঠিত হ'ব অতি শীঘ্ৰেই কিন্তু পৰীক্ষাৰ তাৰিখ অনুষ্ঠিত ঘোষণা কৰাৰ পূৰ্ণ সম্ভাৱনা আছে শীঘ্ৰেই পৰীক্ষা অনুষ্ঠিত হ'ব উল্লেখ যে তিনিটা পৰ্যায়ত এই নিযুক্তি প্ৰক্ৰিয়া অনুষ্ঠিত হ'ব বুলি জানিব পৰা গৈছে প্ৰথমে অনুষ্ঠিত হ'ব লিখিত পৰীক্ষাৰ জৰিয়তে প্ৰাৰ্থী বাছনি কৰা হ'ব লিখিত পৰীক্ষাৰ জৰিয়তে দ্বিতীয়তে থাকিব শাৰীৰিক দক্ষতাৰ পৰীক্ষা আৰু তৃতীয়তে হ'ব মেডিকেল পৰীক্ষা আৰু নথিপত্ৰৰ পৰীক্ষণ এই সকলো স্তৰত উত্তীৰ্ণ যিসকল প্ৰাৰ্থীয়ে উত্তীৰ্ণ হ'ব সেইসকল প্ৰাৰ্থীকে নিযুক্তি দিয়া হ'ব বুলি জানিব পৰা গৈছে এটা বিশেষ খবৰ এই মুহূৰ্তত অচিৰেই ৰেলৱেত পূৰণ হ'ব খালী হৈ থকা পদসমূহ ৰেলৱেৰ 1,30,000 পদত নিযুক্তি প্ৰক্ৰিয়াৰ ইতিমধ্যে 2019 চনতে বিজ্ঞাপন দিয়া হৈছিল যদিও কোভিড কেন্দ্ৰিক পৰিস্থিতিৰ সময়মতে পৰীক্ষা নহল কিন্তু এইবাৰ জানিব পৰা গৈছে ৰাষ্ট্ৰ সংবাদ মাধ্যমতো এই বাতৰি সম্প্ৰচাৰ হৈছে যে অতি শীঘ্ৰে ৰেলৱেৰ খালী হৈ থকা পদসমূহ পূৰণ হ'ব নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব আৰু তিনিটা পৰ্যায়ত পৰীক্ষা অনুষ্ঠিত হ'ব আটাইকেইটা পৰীক্ষাতে প্ৰত্যেকটো স্তৰতে উত্তীৰ্ণ প্ৰাৰ্থীকহে নিযুক্তি দিয়া হ'ব বুলি জানিব পৰা গৈছে